চেনেল তো আজি আপোনালোকক লৈ আহিছো কামাখ্যা মন্দিৰত তো আপোনালোকক দেখুৱাই আছো কামাখ্যা মন্দিৰৰ অম্বুবাচী মেলা আহা কালি লাষ্ট হয় তো বলক ইয়া কামাখ্যা মন্দিৰৰ অম্বুবাচী মেলা দেখাইছো ষ্টাৰ্ট কৰিছো গেটৰ পৰা লেটছ গো হে ফ্ৰেণ্ডছ আজি লৈ আহিছো আপোনালোকক কামাখ্যা মন্দিৰত অম্বুবাচী মেলা দেখুৱাব জুন মাহত এই মেলাখন আৰম্ভ হয় 22 তারিখের পর 26 তারিখ লেগে হয়েছে এই মাহত মানে 2023-র সো বলক এটা কামাখ্যা মন্দিরের ভিতর দেখাইছো অম্বুবাচী মেলা আর মানুষ চাও মানে কিমান অসংখ্য মানুষ হয়েছে মানে ভিতর সো আজি মানে কি আজি লাস্ট ডে হয় সো আজি মই আইছো 25 তারিখে মানে আজি 25 তারিখ আজি লাস্ট হয় কালি হল অহাকালি 26 মানে আপনাদের 26-র ভিতর দেখা পাব তো 26-র আপনি ভিতর চাই কেনে অম্বুবাচী মেলা চাবতো নাপায় কিন্তু অম্বুবাচী দ্বার খুলিব মানে আপনি কামাখ্যা মা দর্শন করব পারিব সো এইটু হল মেইন গেট টু মানে রাস্তাতে আমি রাস্তাতে আছো বর্তমান এতিয়ালৈকে ইয়ারে পৰা পৰা উপরলৈকে একদম পুরা খোজকাঢ়ি যাব লাগিব কারণটো হল কি অম্বুবাচী মেলাত মানে ইয়াতে ট্রান্সপোর্টৰ কোনো সুবিধা নাথাকে মানে আপনি এই গেটটোর পৰা নর্মেল সিজনত আহিলে গাড়ি সারি পায় মানে নিজা গাড়ি লৈ আহিলে একদম উপরলৈকে লৈ যাব পাৰিব তো অম্বুবাচী মেলার কারণে তলরপর একদম উপরলকে খোজকাড়ি যাব লাগে মোটামুটি 3 কিলোমিটারমান হয় সাগে পুরাপুরি উপরলকে খোজকাড়ি যাব লাগবে যার তাতে পুরো রাতে হয়ে যাব এটা বাজিছে 5টা আমি 5টা বাজার আহি পাইছো কামাখ্যা মন্দিরের এই দুয়ারখন আর উপরলকে গই পাওঁতে কিমানটা বাজে চাও তো চাই যাব ভিডিওটো মূল লগত সো ফ্রেন্ডস দেখা পাইছে কিমান মানুহ মানে লাস্ট ডে কারণে পুরা মানুহ একদম পুরা ভিড় লাগি গৈছে অসংখ্য মানুহ হয়ে গেছে একদম পুরা মানুহর ভিড় ইয়াতে মানে আপনি ইচ্ছা করলেও জোরে খোজকাড়ি নারে যেনকা নর্মেল স্পীডত সবে গৈ আছে এনেকাই গৈ থাকিব লাগিব তো এনেকাই খোজকাড়ি কাড়ি গৈ আছো দেখিছে আর একটা সাইড হল মোর আগফাল আর একটা সাইড হল মোর পিছফাল তো এনেকে দেখাই দেখাই গৈ আছো খোজকাড়ি কাড়ি আইছো স্কুটিখন থৈ আইছো একদম বহুত দূর 1 কিলোমিটারমান দূরত স্কুটি থৈ আইছো আর এটা আই সব পাহাড়ের উপর আই পাই গৈছো আধা আধি ইয়াতে মানে মাঝে মাঝে ট্রাফিক জাম টাইপত মানে স্টপেজ লাগে মানে কি হল সব মানে একালেগে উঠি গৈ থাকিলে উপরত তো ইমান জায়গা নাই তো মাঝে মাঝে মানে 10 মিনিট 15 মিনিট মানে রখাই দিয়ে ফাইনালি এখানে কোনাটো পালো মানে এফালে আমার ভিড় লাগিছে পিছফালে মোট পিছফালে আর এইটা হল আগফাল এইটু পিছফাল এনেকে উঠি আহিলো গৈ আছো আগফালে আপনার একটা কাহিনী কইছো মানে কি হল যাবার স্যান্ডেল পিনি আইসিল একদম উপরলৈকে গৈছিল গৈ এখন দোকানত থৈছিল থাকার পিছত কি হল দোকানেজনে কলে যে স্যান্ডেল হলে পয়সা দিব লাগিব তো পয়সাটা দি কেনে স্যান্ডেলজ থলো কিন্তু আহি কেনে স্যান্ডেলজ নাপালো মানে কি হল তাহাতে এইটা বিজনেসটা মানে তো আজি দেখুৱাই আছো মানে কত কি কৰিছিল আর স্যান্ডেল থাকে ইয়াতে এক্সট্রাকে জায়গা আছে এটা বর্তমান স্যান্ডেল পিনি আইছো বর্তমান স্যান্ডেল পিনি কেনে আহি আছো তো অলপমান পিছত স্যান্ডেলজ খুলি থব লাগিব অলপ পিছত স্যান্ডেলজ খুলি থব লাগিব খুলি থৈ তারপর খোজকাড়ি মানে খালি ভরি যাম এটা বর্তমান স্যান্ডেল পিনি আইছো অলপ পিছর খালি ভরি যাব লাগিব আর কত স্যান্ডেল খুলিব লাগে মানে অসম সরকারে কামাখ্যা মন্দিরের ফল মানে এইটা মানে আয়োজন করা হয়েছে স্যান্ডেল কত থব লাগে দেখাই আছো সব সাইডে হোক কামাখ্যা মন্দির আপনার তলরপর উপরলৈকে পুরাপুরি 3 কিলোমিটার যদি আপনি নর্মেলি আহে তেতিয়াহলে আপনি গাড়ি লৈ আহিব পারে বা আপনার ইয়াতে ট্রান্সপোর্ট থাকে তাতো আহিব পারে আর নিজা গাড়ি লৈ আহিব পারে কিন্তু অম্বুবাচী মেলাত আপনি তলরপর উপরলৈকে মানে 3 কিলোমিটার আপনি খোজকাড়ি যাব লাগিব তেতিয়াহে মন্দিরটো পাব এতিয়া আকৌ ৰখিলো খোজকাড়ি আহি আহি মোটামুটি অলপ খোজকাড়ি আহিলো আহি আর এতিয়া 15 মিনিট মানে হল আকৌ এটা স্টপেজ দিছে মানে ইয়াতে আকৌ অলপমান রখাই থৈ দিছে উপরত বহুত ভিড় লাগি গৈছে সেইকাৰণে ওপৰৰ মানুহখিনি অলপমান নামি নাহালৈকে ইয়াতে আৰু অলপমান টাইম ৰখাই দিছে সব সবে ৰখি আছে অলপ পিছত আকৌ যাব দিব আকৌ যাত্ৰা আৰম্ভ হ'ব সো ফ্ৰেণ্ডছ এতিয়া চেণ্ডেলবিলাক থ'ব লাগিব ইয়াতে ক'ৰবাত থ'ব লাগিব আৰু নহ'লে ইয়াৰ পৰা আগত গুচি গ'লে আৰু চেণ্ডেল হেৰাই যাব ক'ৰবাত ৰাখো চেণ্ডেলযোৰ চেণ্ডেল ৰাখি আকৌ খালী ভৰি ইয়াৰ পৰা যাব লাগিব নিজে চাই লৈ যাব লাগিব ইয়াতে গুচি যাব ইয়াতে পইচা নালাগে ফ্ৰী হয় Thank you.
আৰু এ সাক ওপৰৰ পৰা দেখুৱাই দিছো এবিলাক একফালে গৈ আছে একফালে আহি আছে আৰু এইবিলাক সৰু সৰু ঘৰ দেখা পাইছে যে এবিলাক মানে স্যান্ডেল থব দিছে মানে ফ্ৰীকে আপুনি স্যান্ডেলযোৰ ইয়াত থৈ গলে টোকেন নম্বৰ এটা দিব আপুনি আহি টোকেন নম্বৰটো দিলে স্যান্ডেলযোৰ আপোনাক ঘূৰাই দিব একো টেনচন নাই আকৌ এবাৰ ষ্টপেজ দিলে সেনেকৈ ৰখি ৰখি আহি আছো আৰু দুই ঘণ্টামান খোজকাঢ়িলোঁ নেকি এতিয়াও গৈয়ে পোৱা নাই ওপৰলৈকে এনেকৈ ৰখাই ৰখাই দি আছে ন মাজে মাজে এনেকুৱা মানে ৰখাই ৰখাই মানে ৰখোঁতে ৰখোঁতে বহুত টাইম গৈছে এনেকৈ গৈ আছোঁ আৰু লাহে লাহে চবৰে লগত আহি আহি পূৰা এণ্ডিং পাই গ'লোঁ মানে এইখিনি লাষ্ট মানে গাড়ী লৈ আহিলে এইখিনি লাষ্ট ইয়াতে গাড়ী ৰাখি এইখিনিৰ পৰা চবেই খোজকাঢ়ি যাব লাগে ইয়াৰ আগত গাড়ী নাযায় তো একদম লাষ্ট এণ্ডিং আহি পালোঁ ইয়াৰ পৰা অকণমান চিধা চিধি গ'লে কামাখ্যা মন্দিৰ পাই যাম ইয়াৰ পৰা আকৌ লাইন ধৰিব লাগিব আৰু ইয়াতে চাই আছে ভলেণ্টিয়াৰবিলাক যে আছে যে ইয়াতে চেণ্ডেল চাই আছে মানে কোনোবা যদি চেণ্ডেল পিন্ধি আহিছে ন ইয়াৰ পৰা ঘূৰাই পঠাই দিয়ে চেণ্ডেল পিন্ধি আহিলে মানে সোমাব নিদিয়ে আৰু ইয়াৰ পৰা আৰু এইবিলাক দোকান চোকান আছে ছাইডত আৰু এই চাওক লাইন একদম আগফালে একফালে নামি অহা মানে ৰাইট ছাইডেদি নামি অহা ৰাস্তাটো আছে আৰু লেফ্ট ছাইডেদি সোমোৱা ৰাস্তাটো আছে বলক গৈ থাকোঁ এতিয়া আগলৈকে ফাইনেলি এইখিনি মেইন ভিতৰৰ মন্দিৰৰ এইখিনি পাই গ'লোঁ আৰু অলপমান গ'লে মন্দিৰটো পাই যাম মেইন লাষ্ট এণ্ট্ৰেঞ্চ পাই গ'লোঁ ফ্ৰেণ্ডছ এতিয়া অকণমান টাইম ৰখাই দিছে তাৰপিছত আকৌ যাব দিব বহুত ভিৰ হৈছে ভিৰৰ মাজে মাজে আহি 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 একদম পূৰা মন্দিৰ পাই গ'লোঁ একদম ওপৰ পাই গ'লোঁ আৰু নাই আৰু এতিয়া এতিয়া সোমাম আমি ভিতৰলৈকে সোমাম তো চাই থাকক ফাইনেলি আহি আহি মেইন চিটিটো পালোঁ আহি এইফালে আৰু মই যে কৈছিলোঁ যোৱাবাৰ চেণ্ডেল ৰাখিছিলোঁ এইখন দোকান ইয়াতে চেণ্ডেল ৰাখিছিলোঁ কিন্তু মানে কি চেণ্ডেলটো বিচাৰি নাপালোঁ মানে আৰু এইটো হ'ল মেইন গেটটো মন্দিৰৰ এইটো কামাখ্যা মন্দিৰৰ ভিতৰৰ অংশ কি ধুনীয়াকৈ সজাইছে একদম পূৰা গ্ৰীণ গ্ৰীণ হৈ আছে গোটেই মন্দিৰটো ফাইনেলি এই কামাখ্যা মন্দিৰৰ ভিতৰত সোমাই গ'লোঁ এতিয়া এইটো কামাখ্যা মন্দিৰৰ ভিতৰ ভাগ হয় মানে অম্বুবাচী মেলা চলি আছে যিহেতু ইয়াৰে মানে দৰ্শন কৰিব নোৱাৰি বাহিৰে বাহিৰে ঘূৰিব লাগিব চাই থকা মন্দিৰ এতিয়া এনেই অলপ আৰতি হৈ আছে মানে ধূপ ধূনা জ্বলাইছে আৰু এইবিলাক আপোনাৰ ফুল চুল মালা দি ধুনীয়াকৈ সজাই দিছে মন্দিৰটো আৰু এইবিলাক আছে ফিক্সকৈ মূৰ্তিবিলাক আৰু যিহেতু ভিতৰত সোমাব নোৱাৰি বাহিৰৰ পৰাই চাব লাগিব গোটেই মন্দিৰটো একদম পূৰা ফুল মালা দি ধুনীয়াকৈ সজোৱা আছে কি চালিয়া কৰি দিছে কামাখ্যা মন্দিৰ দেখিছেনে ইমান ধুনীয়াকৈ সজাইছে একদম মন চালিয়া কৰি দিছে এইফালে কামাখ্যা মন্দিৰৰ ভিতৰত সোমাই কিন্তু গেটটো বন্ধ কৰা আছে অম্বুবাচী মেলাৰ কাৰণে কিমান ভিৰ হৈছে দেখিছেনে মানুহৰ একদম পূৰা ভিৰ লাগি আছে মানে অম্বুবাচী মেলাটো শেষ হৈ যাব 12টা বজাত 12টা বজাৰ পিছত মানে দুৱাৰ খুলি দিব দৰ্শন কৰিব পাৰিব তো দৰ্শন কৰিবৰ কাৰণে আজি যিমানবিলাক মানুহ আহিছে প্ৰায়ভাগ মানুহ মানে ইয়াতে ৰখি আছে ঘূৰি নাযায় আৰু একেবাৰে দৰ্শন কৰি ঘূৰি যাব সেইকাৰণে বহুত মানুহৰ ভিৰ হৈছে
মোর সারিও ফালে কিমান মানু আছে মই আপোনালোক দেখুৱাই আছো মোর আগফালে কিমান পিছফালে কিমান মানু আছে পুরা মই দেখুৱাই দিছো চাই দেখো হ্যাঁ সব মোর আগফালে ইমান বিলাক মানু আর এইফালে সাইডত বহি আছে সব সিঁড়ি বিলাকত মানে বহা স্টেপ আছে স্টেপ বিলাকত বহি আছে আর পিছফালে এইবিলাক মানু কিমান অসংখ্য ভিড় তার মানে কিমান মানু আছে আর আগফালে ইমান ভিড় লাগি আছে এয়া দেখিছে ইয়াতে কিছুমান এনেকুৱা নৃত্য হৈয়ে থাকে অম্বুবাচী মেলাত এনেকুৱা বহুত ধৰণৰ বহুত দূৰ দূৰৰ পৰা বাবা আহে সাধু আহে মানে বহুত ধৰণৰ মানুহ আহেতো ইয়াতে এনেকুৱা কিছুমান মানে নৃত্য হৈ থাকে মন্দিৰটো চাৰিওফালে এনেকৈ নৃত্য কৰি কৰি ঘূৰি ফুলে আৰু কামাখ্যা মাৰ দৰ্শন কৰি মানে মেইন গেটটো খোলাৰ পিছত দৰ্শন কৰি চব নিজৰ নিজৰ জেগাত ঘূৰি গুচি যায় এয়া দেখিছে নহয় এনেকুৱা মানে কিছুমান পূজা পাতল চলি থাকে ইয়াতে মানে কিছুমান ধৰণৰ মানে পূজা চলি থাকে তো মন্দিৰটো বাহিৰতে চব চলি থাকে এই মন্দিৰটো বাহিৰতে এনেকুৱা তিনি চাৰিবাৰমান ঘূৰিব ইয়াতে মানে এনেকুৱা পূজা চূজা কৰিব তাৰপিছত মানে মন্দিৰত দুৱাৰ খোলাৰ পিছত আচল মেইন পূজা কৰি চবে গুচি যাব এনেকৈ সৰু সৰু গলি দি ওলাই দিছে মানে মানুহ ঘৰ এইবিলাক মানে যাতে যিবিলাক কৰ্মচাৰী থাকে কামাখ্যাত তাৰ ভিতৰত চ' ওলাই আহি গ'লোঁ ভিতৰৰ পৰা মন্দিৰৰ ভিতৰৰ পৰা এতিয়া বাহিৰত গৈ আছোঁ যিবোৰে চেণ্ডেলবিলাক পিন্ধি আহিছিলে মন্দিৰৰ ভিতৰলৈকে তো সেইবিলাকৰ চেণ্ডেলবিলাক খুলি দিব দিয়ে ন গেটত তো ক'ত পেলাই মই দেখুৱাইছোঁ ইয়াতে এনেকৈ চেণ্ডেলবিলাক আহি কিনে পেলাই দিছে বস্তাক বস্তাই ইয়াতে মানে আহি কিনে এই জুম লাগি লাগি জুমি জুমি চেণ্ডেলবিলাক বিচাৰি আছে মানে ইয়াতে আৰু এটা বস্তু এটা চলে মানে আপুনি যদি বেয়া চেণ্ডেল পিন্ধি আহিছে ধৰি লওক আপুনি চেণ্ডেলটো বহুত ধৰণৰ চেণ্ডেল পায় ইয়াতে ভাল চেণ্ডেলটো পিন্ধি গুচি যায় বেলেগে আৰু আপুনি বেলেগ চেণ্ডেল পিন্ধি যাব লগা হয় যোৱাবোৰে এনেকুৱা হৈছে মোৰ মানে মোৰ ভাল চেণ্ডেলটো বেলেগে পিন্ধি গৈছে মই বেলেগৰ এযোৰ ফটা চিঙা চেণ্ডেল পিন্ধি আছোঁ ঘৰত খালী ভৰিটো আহিব নোৱাৰি ইমান দূৰ তো এনেকৈ মানে চেণ্ডেলবিলাক পেলাই দিয়ে এনেকৈ জুম পাতি পাতি এই যিবিলাক আপোনাৰ চেণ্ডেল বটলা মানুহ থাকে নহয় সেইবিলাকে মানে ভাল ভাল চেণ্ডেলবিলাক বটলি বটলি লৈ গুচি যায় আৰু এই বেয়াবিলাক এনেকৈ পৰি থাকে কিমান অসংখ্য চেণ্ডেল আছে চাওকচোন ইয়াতে মানে মোটামুটি 10,000 মান চেণ্ডেল পাব বিচাৰিলে মানে ইমান চেণ্ডেল পৰি আছে আৰু আমি এতিয়া ওলাই আহিলোঁ সেইটো এইফালে দেখিছেনে এইফালে এটা হ'ল ওলাই যোৱা লাইন এটা হ'ল ভিতৰত সোমাই অহা লাইন মানে এতিয়া অসংখ্য মানুহ এতিয়া বৰ্তমান 9:30 পাৰ হৈ গ'ল মানে 10টাই বাজিব তথাপি ইমান মানুহ আছে চ' মই যে কৈছিলোঁ চেণ্ডেল খুলি অহা কথা মানে চেণ্ডেল যদি লৈ গ'ল হয় তেতিয়াহ'লে চেণ্ডেল এনেকুৱা অৱস্থা হ'লে আপোনাৰ চেণ্ডেল কোনে পিন্ধি যায় ক'ত লৈ গ'ল আপোনাৰ চেণ্ডেল আপুনি গমেই নাপালে হয় সেইকাৰণে তাতে থৈ আহিলে বেটাৰ এতিয়া ওলাই গৈ আছোঁ আৰু এইটো দেখা পাইছেনে ৰছী বান্ধি থোৱা আছে যে মানে উঠি অহা মানুহবিলাক মাজে মাজে মানে ষ্টপেজ দিয়ে এই তাকে মানে ষ্টপেজ দি থৈ দিছে এতিয়া অলপমান মানুহ নামি অহাৰ পিছত আৰু বাকীখিনি এইবিলাক মানুহ উঠি যাব দিব এনেকুৱাই মানে এটা চলি আছে তো এতিয়া নামি গৈ আছোঁ চেণ্ডেলযোৰ য'ত থৈ আহিছিলোঁ তালৈকে গৈ আছোঁ এতিয়া চেণ্ডেলযোৰ ল'ম তাৰপিছত চেণ্ডেলযোৰ পিন্ধিম পূৰা ভৰি চৰি বিষাই গৈছে একদম শিলগুটি পিন্ধি পিন্ধি চেণ্ডেলযোৰ দেখা পাইছোঁ ধুনীয়াকৈ বান্ধি থৈ দিছিলোঁ লটকাই কেনে ওলমাই দেখাই আছোঁ ৰ'ব চেণ্ডেলযোৰ নিজে লৈ পিন্ধি ল'লোঁ আৰু এই এম্বুলেঞ্চৰ পিছে পিছে চবেই দৌৰি যি আছে মানে কি হ'ল উঠি অহা মানুহ মানে ইমানেই বেছি হৈ গৈছিল তলফালে নামি যোৱা মানে ৰাস্তাটো বন্ধ হৈ গৈছিল সেইকাৰণে এম্বুলেঞ্চ এখন গৈ আছিল ওপৰৰ পৰা তাৰে পিছতে মানে চবেই দৌৰি নামি আছে মানে এম্বুলেঞ্চখন যদি পাৰ হৈ যায় আকৌ সেই ভিৰটো লাগি যাব মানে মোটামুটি 1 ঘণ্টামান ৰখিলোঁ ওপৰৰ পৰা নামি আহোঁতে মানে তলফালৰ পৰা মানুহ মানে ইমানেই বেছিকৈ আহিছে ওপৰৰ পিনে পৰা যাব পৰা নাই মানে মানুহবিলাক সেইকাৰণে এম্বুলেঞ্চখনৰ পিছে পিছে পূৰা দৌৰি আছে চবেই নামিবৰ কাৰণে আৰু ফাইনেলি ওপৰৰ পৰা ভিৰ ভাঙি ভাঙি আহি আহি একদম তল আহি পাই গ'লোঁ তো এইটো হ'ল তলৰ মেইন গেটটো চ' ফ্ৰেণ্ডছ কামাখ্যা মন্দিৰৰ পৰা ওলাই গ'লোঁ মোৰ আগফালে চাওক আৰু
আৰু মোৰ পিছফালে চাওক কিয় কিমান মানুহ আৰু এখনৰ ব্ৰিজখন যিখন ব্ৰিজ বনি আছে কিমান মানুহৰ ভিল তো ভিডিওটো চাই কেনে যদি ভাল পালে লাইক কৰি দিব চেনেল ছাবস্ক্রাইব কৰি দিব নতুন নতুন ভিডিওৰ কাৰণে তো আজি ৰাখিছো এইখিনি আছিল ভিডিও।